গানৰ ভিডিও শ্বুটিং কৰি থাকো সুন্দৰ সুন্দৰ গীতৰ কিন্তু আজি কৰিবলৈ লোৱা ভিডিঅটোৰ আচলতে সুকীয়া অভিজ্ঞতা কিয়নো মই আহিছোঁ জিৰ'লৈ অৰুণাচল জিৰ'ত শ্বুটিং কৰিবলৈ আহিছোঁ এগৰাকী অৰুণাচলী ভগ্নী গায়িকা টকু ইয়ালাম গেমে এটি সুন্দৰ অসমীয়া গীতত কণ্ঠদান কৰিছে পোনপ্ৰথমবাৰৰ বাবে গতিকে তেওঁ বিচাৰিলে যে মই তেওঁৰ গীতত অভিনয় কৰোঁ আৰু আজি আহি এয়া মনোৰম লোকেশ্যন জিৰ'ৰ মনোৰম লোকেশ্যনত আমি শ্বুটিং কৰি আছোঁ ডাইৰেকশ্যন কৰিছে জেক ইয়াৰে স্থানীয় তেওঁ পৰিচালক আৰু লগতে আছে কৰুণা মোৰ লগত অভিনয় কৰিছে নীল এগৰাকী উদীয়মান অভিনেতা মডেল খুব ভাল লাগিছে ইয়ালৈ আহি আৰু আটাইতকৈ বেছি ভাল লাগিছে এটা কথা ভাবি যে উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে আমি সাত ভনী কওঁ আৰু আজি দুই ভনীৰ যেন অসম আৰু অৰুণাচলৰ সমাগম ঘটিছে মিলন হৈছে সেইটো কথা ভাবি মোৰ খুব ভাল লাগিছে এক নতুন অভিজ্ঞতা ভিডিঅ'টো আপোনালোকে আদৰি ল'ব বুলি মোৰ বিশ্বাস এইকাৰণেই যে আজি অৰুণাচলৰ এগৰাকী কণ্ঠশিল্পীয়ে এক প্ৰচেষ্টা কৰিছে অসমীয়া গীত এটি গাবলৈ গতিকে আহক আমি তেওঁক আদৰি লওঁ অতি শীঘ্ৰে ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাব এক সুন্দৰ অভিজ্ঞতা একদম পাহাৰ বগাই বগাই ইয়াতে আছে আমাৰ ছিংগাৰ বাইদেউ এগৰাকী কুচ বলিয়া মেডাম মেনি মেনি থেংকস ফৰ কামিং অভাৰ হিয়াৰ মিছ বৰ্ষা ৰাণী এণ্ড নীল এণ্ড উই আৰ গোয়িং টু শ্বুট আনাদাৰ শ্বট সো থেংক ইউ আপলোক আচ্ছা সে থোড়া বাদ মে দেখ দেনা আপ ইতনা আচ্ছা গিয়ার করনা এসএমএস গানা গায়া থ্যাংক ইউ কেসে ইন্সপায়ার্ড হো গয়া এসএমএস গানা গানে হ্যাঁ নেই হাম বচপন সে চাইল্ডহুড মে উদার থা রঙা জান মে এক মিশন স্কুল থা তো উদার সে মেরা জো মেরা সিস্টার থা ও আসামিস থা সো আই লাইক আসামিস পিপল এন্ড মাই ফাদার অলসো He knows Assamese only, okay. Right? Mm-hmm. That's why pehle hum log jaise nise aadmi log especially nise Assamese ka saath hamesha touch mein rehta hai aur relation hamesha acha hota hai isliye humko inspire ho gaya ki mera life mein bhi ek bar ga dun lekin pronounce ঠিক নেই ফির ভি মাফ করনা কোই বাত নেই এই কোশিশ কিয়া দেখিছে ইমান ভাল লাগিছে শুনি এয়া হাত ভনীৰ দুই ভনীৰ সমাগম অসম আৰু অৰুণাচল খুব আন্তৰিকতাৰে গীতটো গাইছে হয় তেওঁ কৈছে যে উচ্চাৰণ ইমান শুদ্ধ নহ'ব পাৰে কিন্তু আন্তৰিকতাৰে গাইছোঁ গ্ৰহণ কৰিব আমি সকলোৱে গ্ৰহণ কৰিম নিশ্চয় একদম তগড়া ডাইরেক্টর বাবু হে জ্যাক ব্রাদার জ্যাক তানিয়া বুধ আপ কা বলেঙ্গে ব্রাদার আপকা এক্সপেরিয়েন্স বার বার ঠেঙ্গা কি দিখা রা থাম্বস আপ ये गाने का शूटिंग एसएमएस गाने का पहले भी शूटिंग क्या किया नहीं पहला गाना अच्छा तो हम लोग पहला ट्राई कर रहे हैं असमिस और असम और अरुणाचल मिल के काम करने के लिए ये पहला प्रोजेक्ट बाद में और बड़ा प्रोजेक्ट बनाएगा ये अभी हम लोग का चल रहा है थैंक यू Oh,
Tripura. I love you. Assam. Tripura. Assam from Neela. Share your experience, please. Yeah. I'm very fortunate to work with Barsha ji. It was very good times working with new people. As like I've dreamed a lot about working with Assam people, as I am one of the sisters from Northeast. So I'm excited, and you guys should watch the video. This video is going to bang the whole Northeast. Peace. Thank you. জিরোত আছো আমি আপনাদের গম পাইছে এটু এখন সুন্দর বাহনের মাজত আমি শুটিং করেছো চাইনিজ ব্যাম্বু বলি কয় আমলকে একদম বড় ধুনিয়া এনেকেও যে বাহনি খেতি করে কি মজা লাগিছে দেখে চক ওরা দেখাইছে এখানে এটা আমি lunch break now. I'm feeling great work. We are doing some good work and a new experience with new people with the same motive of doing good work, creating good work. So I'm enjoying it. Pana here, my makeup artist. I'm very proud of you because I got a chance to work today. And today's day is very special. Thank you. Director. Point of view. क्या बोले बोलो काम कैसे चल रहा है अभी ऐसा लग रहा है कि डर लग रहा है इतना एक्सपीरियंस के साथ काम करने के लिए हम लोग नया लोग फिर भी अच्छा लग रहा है कि ऐसा फील नहीं करने दे रहा है कि हम लोग ये नहीं है कंफर्ट फील कर रहे हैं काम करने वही बेस्ट है कि किसी के साथ काम करो कंफर्ट में काम करो तो अच्छा करने के लिए मन होता है नहीं तो डर डर के काम करे कुछ होने वाला नहीं वो फील नहीं आ रहा है इसलिए हम बहुत खुश है हम लोग अच्छा ही जा रहा है অরুণাচলত জিরোত আপনাদের কইসে আর এটা মূল আছে ধুনিয়া ধুনিয়া দেখা আপাতানি ছালী সমূহ আপাতানি যদি ট্রাইব অরুণাচলের একটা ট্রাইব ছালীবিল ইমান ধুনিয়া হয় পেতলার নিচনা চাওকছে এ আপাতানি ট্রেডিশনাল ড্রেস আর এই গানট আপাতানি নাচরও অল্প আপনাদের আভাস পাব এই গোটেখন গাঁও মো এনেক দেখাইছো আপনার নাম কে হ্যাঁ আপনার আর একটা মানে বস্তু দেখাম আহকসন মূর বাইদেউগী দেখিছেনে এনেকে মুখত দাগ দি দিয়ে সরুতে আপনাদের দেখিছে চাগে ফটোত আর নাকত এনেকে পিয়ার্সিং করে ফুটা করে পেলে এই বহুয়াই দিয়ে মতে মানে পুরনি পুরনি দিনত হেনো খুব আপাতানি ছালীবিল চুর হয়েছিল সরুতে সরুতে চুর করে ইয়ারপর আপাতানি ছালী গতি চিনাক্ত করবলে যে এইজনী আপাতানি ছালী সরুতে ইয়াতে এনেক দাগ দিয়া হয় ইয়াতে পাঁচডাল আর ইয়ারপর এডাল আর নাকত এনেকে ফুটা করে এনেকে কিনা একটা বহাই দিয়া হয় গতি সেইটা আজিকালি নাই বারো যেহেতু এটা বহুত দিনকাল মানে যুগ সলনি হওয়ার লগতে এটা সেই ট্রেডিশনটা বা সেই প্র্যাকটিসটা এটা নকরে আর কিন্তু সচাক অকনমান কষ্ট নিশ্চয় হয় সাগে এটা তো মো ভাষা বুঝি নাপ হিন্দি হিন্দি না না আসামিজ আসামিজ না না বুঝি না আয় ধন্যবাদ